গাইজ এটা আমি কলেজত সোমাই আছো গাইজ চাই থাকো আজি আমার পিসাসর বিকে ঢুকাম এই রাবত আহি হইছে আমার চাম সোমাই যাও যাও Hey, Rabata. Police dahi kine ne? Dahil. Swali cha, swali swali. Kotha ulaje video zen bhai tane. Hola bo. মোৰ প্ৰথমে আমি বিকালী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ পৰা বাইদেউলৈ এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ আৰু সম্বৰ্ধনা কি জনাব আমাৰ বিকালী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সহ সাধাৰণ সম্পাদক অনুপম ৰয়ে এই জাতি আমাৰ বিকালী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ পৰা প্ৰদান কৰিব আমাৰ বিকালী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক ৰিমজিতা হয় আৰু লগতে এখন মানপত্ৰ তেওঁক প্ৰদান কৰাব আমাৰ বিকালী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ ৰিমজিতা হয় নমস্কার কি খবর সকলরে মরমর বিকালিয়ান্স বিরাট ভাল লাগিছে আপনাদের সকলকে লগ পাই থ্যাংক ইউ সো মাচ ইমান মরম আর ভাল পোৱাৰ বাবে আপনাদের সকলকে ধন্যবাদ জানাইছি থ্যাংক ইউ সো মাচ আজি কোনে কোনে নাচিব আমার লগত থ্যাংক ইউ নিশ্চয় সকলোরে সহযোগিতা কামনা করেন কোনোতে আজির এই বিশেষ অনুষ্ঠানটি উপস্থিত হবলে পাই খুবই বেশি ভাল লাগিছে উপস্থিত শিক্ষাগুরু তথা সকল ছাত্র ছাত্রীলে মই মোৰ আন্তরিক মরম আর বহুত বেশি ভাল পোৱা যাচিছো লাভ ইউ অল থ্যাংক ইউ কেইটিমান গীত গাম আপনার সকলোরে বাবে আটাইয়ে সহযোগিতা কামনা করছো থ্যাংক ইউ ফার্স্টতে তো মই অকমান মাতবিলাক শুনিব বিচারিম সকলোরে ঠিক আছে ছোৱালীবোৰ আমাক প্ৰথমতে শুনিম কিমান ডাঙৰ মাত আছে বাপৰে বাপ একদম ভয় লাগি গৈছে কাণ ফাটি যাওঁ যাওঁ এতিয়া ল'ৰাবিলাকৰ ভাল বাই বাপৰে কোনো কম নহয় ল'ৰা ছোৱালী এইবাৰ এইটো গীত গাওঁ হয়তো আপোনালোক সকলোৱে শুনিছে যদিহে শুনিছে অকণমান গুণগুণালৈ ভাল পাম ঠিক আছে গীতটি হ'লে এনে ধৰণৰ গীতাঞ্জলি গুগলি খু উপাধি হিতাতে গুরু মাস্তারনি কি কয় তোমালোকে জানা নেকি গাবলে গানটো এবার গাই চাও কি কয় সকলে গাবলে মরম ষ্টুডেণ্টছৰ কাৰণে মোক ছাৰে এটা কথা কৈ পঠিয়াইছে বিকালী কলেজৰ আমাৰ বিকালী কলেজৰ ল'ৰা ছোৱালী চব বিৰাট ভাল ষ্টুডেণ্টছ খালি পঢ়াতহে মানে বৰ বেগ এটা মন নবহে হয় নেকি কথাটো ভালকৈ পঢ়িব লাগিব দেই ছাৰে মোক কৈ পঠিয়াইছে মই আপোনালোকৰ কাৰণে কথা ছাৰে ক'লোঁ সকলোৱে ভালকৈ পঢ়িব নে নপঢ়িব অ'কে অল দ্য বেষ্ট গাবলৈ লৈছোঁ গীতটি সকলোৱে সহযোগ কৰিলে ভাল পাম থেংক ইউ Thank you.
You got